আমি ইয়াতে শুই আছিলোঁ, কালি আমি এল ই ডি কাম কৰিবলৈ আহিছিলোঁ, এল ই ডি ফিট কৰিলোঁ সব, ৰাতি চেক সব কৰিলোঁ, তাৰপাছত আমি শুই আছিলোঁ আৰু মানে ৰাতিপুৱাই আৰু 4টামান বজাত দুমুৱা বতাহ আহিছিলে ডাঙৰ আৰু তেতিয়া ষ্টেজটো পৰি গ'ল আৰু পৰি গ'ল ন আৰু কি প্ৰগ্ৰাম আছিলে এই চিএমৰ মানে চৰকাৰী প্ৰগ্ৰাম আৰু 2.0 অঁ এই আজিৰ প্ৰগ্ৰামটো হ'ব জানো আজিতো এইটো গম নাপায় তেনেকৈ আমাৰ পোৱা নাই এতিয়ালৈকে লছটো হৈছে চবৰে আছে দুটামান চাৰিটামান বজাত ধুমুহা পতা আহিলোঁ তাৰপিছত আমি ৰৈ আছিলোঁ আৰু ষ্টেজতে আপোনালোকে ইয়াতে আছিলে ইয়াতে আছিলোঁ তাৰপিছত বতাহ মৰমকে উৰুৱাই লৈ গ'লে ষ্টেজ পেণ্ডেল আজি চৰকাৰী প্ৰগ্ৰামে আছিলে অৰুণোদয় আঁচনিৰ আজিৰ প্ৰগ্ৰামটো নহ'ব জানো এতিয়া হয়নে নহয় মই ক'ব নোৱাৰিছোঁ না গোটেই পেণ্ডেলখন ভাঙি গ'ল নেকি গোটেই পেণ্ডেলটো ভাঙিলে গোটেই পেণ্ডেলটো আপোনালোকে ইয়াতে কাম কৰে ইয়াতে কৰোঁ